নাজিরাটিং পর্যটন উৎসব যেহেতু তামুলিগাঁও নিচেই কাষতে লাগি আছে ডিব্রু নৈ আর এই ডিব্রু নৈ পারত আগন্তুক 2023 বর্ষৰ 1-2-3 এই তিনিদিনীয়া বিস্তৃত কাৰ্যসূচী ইতিমধ্যে নাজিরাটিং পৰ্যটন উৎসৱৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। উল্লেখনীয় বিষয় যে অসমৰ যিহেতু যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জনপ্ৰিয় গায়ক জুবিন গাৰ্গৰ যি প্ৰতিমূৰ্তি অসমৰ ভিতৰত পোনপ্ৰথমবাৰৰ বাবে এনেদৰে নাজিরাটিং পৰ্যটনস্থলীত নৱসংযোজন কৰা হৈছে সমগ্ৰ দৃশ্য দেখাইছে। মোৰ সহযোগীয়ে কেনেদৰে এই জুবিন গাৰ্গৰ প্ৰতিমূৰ্তি ইয়াত স্থাপন কৰা হৈছে আৰু কিদৰে ইয়াত দেখা গৈছে উঠি পৰি লাগিছে যিসকল লোক ইয়াত তেওঁলোকৰ শেষ পৰক দিয়া জুবিন গাৰ্গৰ প্ৰতিমূৰ্তি শেষ পৰক দিয়াৰ সমগ্ৰ দৃশ্য দেখাইছে মোৰ সহযোগীয়ে কেনেদৰে ইয়াত জুবিন গাৰ্গৰ প্ৰতিমূৰ্তি স্থাপন কৰা হৈছে আৰু তেওঁৰ শেষ যি ৰং তুলিকা সেই ৰং তুলিকা দিবলৈ ইতিমধ্যে যিহেতু আৰু বাকী আছে কিয়নো বৰ্তমানে সম্পূৰ্ণ হৈ উঠা নাই আৰু আজি সন্ধিয়া ভাগলৈ যিহেতু ইয়াত সম্পূৰ্ণ হৈ উঠিব বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ। আৰু আগন্তুক যি 2 জানুৱাৰী সেই 2 জানুৱাৰী তাৰিখে অসমৰ যি জনপ্ৰিয় গায়ক জুবিন গাৰ্গ তেওঁ নিজেই এই পৰ্যটনস্থলীত উপস্থিত থাকিব আৰু উপস্থিত থাকি তেওঁ নিজ হাতেৰে এই যি প্ৰতিমূৰ্তি তেওঁ উন্মোচন কৰিব বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ। আৰু উল্লেখনীয় বিষয় যে প্ৰায় 20 ফুট উচ্চতাৰ এই প্ৰতিমূৰ্তি যিহেতু ইয়াত স্থাপন কৰা হৈছে আৰু ইয়াতে দিনে নিশাই যিহেতু ইয়াত যিসকল লোক তেওঁলোকে শেষ পৰক ঢলাত ব্যস্ত হৈ পৰিছে আৰু যিহেতু আজি সন্ধিয়া ভাগলৈ তেওঁলোকে এনেদৰে সম্পূৰ্ণ হৈ উঠিব এই প্ৰতিমূৰ্তি। আৰু উল্লেখনীয় বিষয় যিহেতু নাজিরাটিং পৰ্যটনস্থলী ডিব্ৰু নৈ এই যি সুন্দৰ পৰিৱেশ এই সুন্দৰ পৰিৱেশত যি তিনিদিনীয়া যি বিস্তৃত কাৰ্যসূচী ইয়াত লক্ষাধিক লোকৰ আগমন ঘটিব বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমিলৈ পৰিণত হ'ব আৰু এনেদৰে যি অসমৰ জনপ্ৰিয় যি গায়কৰ এই প্ৰতিমূৰ্তি যি অসমৰ ভিতৰত পোনপ্ৰথমবাৰভাৱে 20 ফুট উচ্চতাৰ ডিগবৈ যি জনপ্ৰিয় বিধায়ক যি সুৰেণ ফুকনৰ একক প্ৰচেষ্টাত ইয়াত স্থাপন কৰা হৈছে আৰু তেওঁ নিজ হাতেৰে এনেদৰে এই প্ৰতিমূৰ্তি ইয়াতে উন্মোচন কৰিব আৰু ইয়াত যিহেতু দেখা গৈছে পৰ্যটনস্থলীৰ যি উৎসৱৰ অন্তিম দিনা যি 3 জানুৱাৰী বুলি ক'ব লাগিব 3 জানুৱাৰী দিনা অসমৰ যিজন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যিহেতু ইয়াত উপস্থিত থাকিব মুখ্য অতিথি হিচাপে আৰু এনেদৰে ইয়াত লোকে লোকাৰণ্য হ'ব বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমিলৈ পৰিণত হ'ব আৰু নাজিরাটিং পৰ্যটনস্থলী আৰু ডিব্ৰু নৈ পাৰৰ এই সুন্দৰ যি পৰিৱেশ সেই পৰিৱেশৰ মাজত নতুনকৈ সংযোজন কৰা হৈছে যিহেতু যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ আৰু জুবিন গাৰ্গৰ এই প্ৰতিমূৰ্তি ইয়াত উন্মোচন কৰা হ'ব 2 জানুৱাৰী তাৰিখে আৰু ইতিমধ্যে প্ৰায় প্ৰস্তুতি চলি আছে এতিয়াও সম্পূৰ্ণ হোৱা নাই যিহেতু তেওঁৰ যি প্ৰতিমূৰ্তি শেষ পৰক দিয়াত যিহেতু ব্যস্ত হৈ পৰিছে ইয়াত যিসকল কাৰিকৰী দিশত কাম কৰা যিসকল লোক আৰু ইতিমধ্যে দেখা গৈছে যে সন্ধিয়া ভাগলৈহে সম্পূৰ্ণ হৈ উঠিব জুবিন গাৰ্গৰ প্ৰতিমূৰ্তি আৰু আগন্তুক দিনত যিহেতু লোকে লোকাৰণ্য হ'ব আৰু জুবিন গাৰ্গে যিহেতু নিজে উপস্থিত থাকি এই প্ৰতিমূৰ্তি উন্মোচন কৰিব বুলি আমি ইতিমধ্যে জানিবলৈ পাৰিছোঁ।